Hey guys, welcome back to my YouTube channel. Bodin video bonwa nasilo, aji take bhabilu eta banao. Mur swalik mur khurae eta apnar rubber swimming pool da disile. Khana parat apnalge dekhisile sege bahut swimming pool bahira manhu ahi besisile tar pore kini disile. Aji mur baidor loratu ahise. Taku koisilu je dui take uporot sada upor loi gore swimming koram bli. আজি বলকছন আপোনালোকক দেখাও এটো ফুলাওঙ্গে এটা উপর লৈ গৈ পানী সানি ঢালি রেডি কৰো তাৰপিছত তাহাতক লৈ যাম উপর সাদ উপরে আহিলো চকু মেলিবই পৰা নাই এটো বস্তুটো এটা মেলুও হকছন আপোনালোকক দেখাও কেনেকৈ এটো ফুলাব লাগে বহুত কষ্ট ফুলাবলে এখন ফুলাওঁতে হাওয়া টাইট হৈ গৈছে মোৰ বাকী ফুলোৱাখিনি মই টাইম হেল টাইম লেপছত কৰি দিম ফাস্ট কৰি দিম আপোনালোকে বোৰ নহয় ভিডিঅটো এণ্ডলৈকে চাই থাকিব দশ মিনিটত ইমানখিনি ফুলাইছোঁহে পুৰা হাৱা টাইট হৈ গৈছে অকলে অকণমান দিগদাৰ হয় হওক বাকীখিনি ফুলাই লওঁ ফাইনেলি এটো ফুলি হৈ গ'ল বহুত ডাঙৰ 9 ফুটৰ হয় পানী ভৰাই আছোঁ এতিয়া ইমানখিনি হৈছেগে ৰ'দটো নাইকিয়া হৈছে অকণমান ভাল হৈছে এতিয়া ভাল পাব এতিয়া ইহঁতি পানীখিনি ফুল হোৱাৰ পিছত মাটি দিম এইয়া দুইটা পোৱালি আহি তাহাঁতি একদম ৰেডি চুইমিং কৰিব কাৰণে
কেনেকুৱা লাগিছে? এইফালে অলপমান আপোনালোকক টাইম লেপ্স দেখাবলৈ চেষ্টা কৰিলোঁ। আমি ঘৰৰ চাদৰৰ ওপৰৰ পৰা নাজাৰা চাওক। ইমান সুন্দৰ, চাৰিওফালে পাহাৰ আৰু এই দুটা নটখট বদমাছ লাগিছে। খুব ভাল পাইছে খেলি আজি, বতৰেও সাথ দিছে। চাওক বতৰ ক'লা হৈ আহিছে একদম। কিমান ভাল লাগিছে? কিমান বহুত ডেইলি এনেকে চুইমিং কৰিবা? কুঁহিয়ে ডেইলি চুইমিং কৰিবা? হা, আৰু বিশেষ তেনেকুৱা একো দেখাবলগীয়া নাছিলে। আজি এইটোৱে ভিডিঅ' বনাম বুলি মই ওপৰলৈ আহিছিলোঁ, কৰিলোঁ। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব নাপাহৰিব। আৰু সবতকৈ ডাঙৰ কথা হ'ল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বহুতে কি কৰে, আপোনাৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায়। সেইটো নকৰিব, ছাবস্ক্ৰাইব আপোনালোকে যদি কৰে, মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰে, তেতিয়া মই আৰু অকণমান উৎসাহ পাওঁ আৰু ভাল ভাল ভিডিঅ' বনাবলৈ মই ট্ৰাই কৰিম, চেষ্টা কৰিম। সেইবাবে আপোনালোকক অনুৰোধ কৰিছোঁ, ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি পিনে যাব। টিল দেন, আজিলৈ বাই, টেক কেয়াৰ।